বিশাল ভাৰ্গৱৰ কবিতা অস্তগামী। নিশাৰ ছুৱেটাৰটোৰ জেপত হালধীয়া জীৱন, নিস্তব্ধতাৰ ভেকু ভাওনাত এটুকুৰা কাগজ, চকুমুদি শব্দ ধৰিব পৰা সপোনৰ এটা নীলা চিয়াহীৰ কলম। চলি যায় এনেকৈয়ে দৈনিক দিনলিপি, বহু কথা। বিনামূলীয়া চাউলৰ ভাতত লাখটকীয়া চকুপানী আৰু নিমখীয়া ঘামৰ আঞ্জা। সোৱাদ ল'বলৈ জিভা নাই, আন্দোলনত কটা যায়। প্ৰেম ভাল পোৱাৰ কথা নকওঁ, ভালে আছো বুলিও নকওঁ। সকলো ঠিকে আছে, ঠিকে থাকিব, চলি যাব ঠিকনাবিহীন অভিমুখে। বাদ দিয়া এইবোৰ। জীৱনৰ পাঠ্যক্ৰমত মই বৰ কেঁচা, সেয়ে কঢ়িয়াই ফুৰিব লাগে হাজাৰটা বদনামৰ বোজা। কবি মানুহৰ কঁকালত প্ৰায় ভোকৰ গাঁঠি, প্ৰতিবাদ কৰিব লাগে, চিঞৰিব লাগে ডিঙিৰ শিৰ ফুলাই, জাতি মাতি ভেটি সুৰক্ষিত কৰক, এয়াই আমাৰ দাবী। ভালেই আছো মই, তুমিও ভালে থাকা। দেশৰ ফুটা গণতন্ত্ৰৰ কথা সুধি দেশদ্ৰোহী নহবা। যি কৈছে নিয়মবোৰ পালন কৰিবা। লগ হ'ম বাৰু এদিন, কথা হ'ম দেশ, সমাজ, প্ৰেম, আৰু তোমাক নিশ্চিতভাৱে লগ হ'ম এদিন আকাশৰ নীলা দেশত। আকাশৰ নীলা দেশত।